ইয়াৰে পইণ্টটো চাব এতিয়া আহি গ'ল আমাৰ একদম ধুনীয়া ভাত কিমান মিছ কৰি আছিলোঁ মানে অলপ ইমান ধুনীয়া মই ডাউনলোড কৰি আছো কিমান বেছি ধুনীয়া তোৰ কথা কোৱা নাই জাগাটো ইমান এবাৰ চাব দিয়াচোন So hey guys, hello and welcome to my YouTube channel VLOG-02. So guys, কি খবৰ আপোনালোকৰ আশা কৰিছোঁ সকলোৱে ভালে আছে আৰু মোৰো ভালে So guys, আগৰ ভিডিঅ' চাইছোঁ এতিয়া আপোনালোকে গম পাইছে আমি আছোঁ হাফলঙত বৰ্তমান আৰু আগৰ ভিডিঅ'টো আপোনালোকক মই দিছোঁৱে So এতিয়া আমাক মানে কলেজ ইউনিফৰ্মতে লৈ যাব আমাক কৰবালৈ এতিয়ালৈ গম নাপাওঁ কলৈ যাই আছোঁ বাট চবে এতিয়া আমাৰ মানে চব ৰেডি একদম এখানে সব রেডি তো গাইস ইউনিফর্মত আমি এটা রেডি হইছো ওলাই যাবৰ কাৰণে তো দেখাইছো কত শিক্ষামূলক ভ্ৰমণ নেকি বঢ়িয়া জোচ নাই জি দে বাহিৰত উঠিম নেকি আমি এয়া ইফালে সব কলেজ ইউনিফৰ্মত আমাৰ সব ৰেডি দেখাই আছো এইফালে হাই ইয়েছ শিক্ষামূলক ভ্ৰমণ যিহেতুকে পিন্ধিব লাগিব আৰু নে কি কয় ছাবস্ক্ৰাইব কৰি দিবি আৰু ছাবস্ক্ৰাইব কৰি দিবি চব অঁ এই ঘণ্টা বাটনটো দিবি দে চ' গাইছ So guys, আমি এতিয়া তোমাৰ তাত চ' গাইজ আমি এতিয়া ধুনীয়াকৈ আছোঁ আৰু ধুনীয়াকৈ ৰেডি চেডি হৈছোঁ কলেজ ড্ৰেছ চেছ পিন্ধি এতিয়া আমি যাব ওলাইছোঁ চ' গাইজ আপোনালোকক দেখাই কি ক'ত যাওঁ কি কৰোঁ চ' ভিডিঅ'টো শেষলৈ চাই দিওঁ আমি কি ভাল পোৱা বেয়া পোৱাৰ কথা কৈছোঁ আমি বেলেগ কিবা কৈছোঁ বুজিয়ে পোৱা নাই আমি ডেষ্টিনেশ্যন ইমান দেৰি হ'ল আমি আহি পাওঁতে ইমান দূৰ ক'বই নালাগে বহুত দূৰ মানে 5 মিনিটে নালাগিল চাগে আমি গান বজাবৰ কাৰণে মানে ব্লুটুথ অন কৰি নামে নাপালোঁ আমি পালোঁ আৰু এইটো ফটো উঠি আছে মোবাইলটো দে কি কৰিব মোবাইল ভিউটো কিন্তু ধুনীয়া মোৰ দুটাতে মাৰি দিছে মই চাওঁ ইফালে ধুনীয়া আছে আমি এতিয়া ভিতৰৰ ফালে যাওঁ চাওঁ আৰু কি ধুনীয়া বটিং কৰিব পাৰি দেখোন গাইছ কিমান বেছি বহুত দূৰ আমাৰ লোকেশ্যনটো বহুত দূৰ মানে ওচৰে আৰু বহুত বেছি ধুনীয়া এখন একদম ধুনীয়া টাইপছৰ কিবা এখন দলং টাইপত দিছে আৰু এতিয়া আমি ভিতৰেদি যাই আছোঁ একদম ধুনীয়াকৈ পানীখিনি দেখি কিবা এটা ভাল লাগিছে কিন্তু পানীখিনি দেখি কিবা এটা ভাল লাগছে ন ভিতৰেদি আমি যাম মই ডাউনলোড কৰি গাইছ কিমান বেছি ধুনীয়া তোৰ কথা কোৱা নাই জাগাটো ইমান এবাৰ চাব দিয়াচোন হেল্ল' ইমান অঁ দে হাই ইমান বেছি ধুনীয়া লাগিছে এইখিনি লৰে দেখোন দে অঁ অলপ অলপ লাগিছে গাইছ এইখিনি আমি আছোঁ কি ধুনীয়া বটিং কৰিব পাৰে বাট আমাক বটিং কৰিব নিদিয়ে সেইকাৰণে এতিয়া ৰখি আছোঁ আৰু ইমান জল্দা জল্দি হ'ল ভালকৈ ফটো উঠিব নাপালোঁ ইমান ধুনীয়া জেগা আছিল আৰু এতিয়া চাগে আমাক বেলেগ ঠাইত নিব আৰু চবে ফটো উঠাত একদম ব্যস্ত চ' কিন্তু বহুত ধুনীয়া লাগিছিল ফটো উঠিব ইচ্ছা আছিল বাট নোৱাৰি হাফকৈ উঠাই থৈ এথনিক ভিলেজত আমি এতিয়া বৰ্তমান আহিছোঁ
আৰু ভিউটো পৰিৱেশটো খুবেই সুন্দৰ, বহুত শান্ত, বহুত শান্ত, একো নাই খুব বেছি শান্ত পৰিৱেশ। চব পিনে বহুত গ্ৰীণ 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 আৰু চব সঁচাকৈ জেগাটো ইমান বেছি ধুনীয়া, মানে ইমান বেছি ধুনীয়া, চব মানে গ্ৰীণ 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 আৰু গছবিলাকো ইমান ধুনীয়া ধুনীয়া দেখাত, আৰু ৰাস্তাবিলাকো ইমান ক্লিন, মানে দেখি কেনে বহুত বেছি ভাল লাগি যায়। পৰিৱেশটো বহুত বেছিয়ে ধুনীয়া, চাফ চিকুণ, বহুত ধুনীয়া। কেনেকুৱা লাগছে আহি কেনে? গাইজ বহুত ধুনীয়া আৰু বহুত শান্ত আৰু সেউজীয়া বুলি ক'বলৈ গ'লে ডিমা হাছাও, ডিমা হাছাও নহয়, হাফলং, চৰি মানে ডিষ্ট্ৰিক্টটো পৰে আৰু। এখন আছে গাইজ, তহঁতে খুচনে নাই আহি কেনে? কিয় এনে মুখখন কিয় এনে কৰি থৈছ তই? পুৰা ক্লিন। ইমান ধুনীয়া। এতিয়াতো কিবা এটা চাগে আগতে খেল চেল হৈছিল চাগে, আগতে এইটোত চাগে গাইছ খেল চেল হৈছিল, আৰু সেইটো চাগে কিবা কিবা সেইটো ইফালেও যাব পাৰি, সেইটো এটা কিবা হয়। অঁ ঝুলনা আছে, পাৰ্ক চাগে, সেইটোও ভাল লাগিছে গাইছ। প্লেচ ইমান ধুনীয়া। অঁ এইটো হ'ল অডিটৰিয়াম, আগৰ দিনৰ মানুহে ব্যৱহাৰ কৰিছিল। আগতে মানে গাইজ অডিটৰিয়ামবিলাক এনেকুৱা আছিল, আৰু চিৰিবিলাক চব কিমান ডাঙৰ ডাঙৰ, আৰু এইটো ধুনীয়া কিন্তু বাঁহেৰে সজাইছে ধুনীয়াকৈ, আৰু চব পিনে আমি এতিয়া ফটো উঠোৱা লাইন হৈছোঁ। মই কিন্তু ইয়াৰ পৰা নাযাওঁ। শুনে নাই দিয়া আকৌ। আৰু এইটো এটা পুৰণি ঘৰ। ইয়া ভাল লাগিছিলে ঘৰটো। ৱাও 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 ৱাও। বহুত বেছি ধুনীয়া গাইছ, স্পীচলেছ বৰ্তমান, কিমান ধুনীয়া। আৰু এই আপিটো বাপৰে উঠেৰে ফটো আৰু নকৈছোঁ। ৱাও চিবাৰ এটা বেলেগ প্লেছত আৰু ভিউ একদম টপৰ পৰা এইটো ভিউ। কিমান বেছি ধুনীয়া, কিমান বেছি ধুনীয়া। কেনেকুৱা লাগিছে তোমালোকক? বহুত ধুনীয়া, বহুত বেছি ধুনীয়া বহুত লাগিছে। বহুত কিমান ধুনীয়া হাৱা দি আছে, কিমান বেছি ভাল লাগি আছে। এতিয়া আমি সেই জাগাটোৰ নাম কি আছিল ৰে? জাকিংগাৰ পৰা গাইছ আমি ওলালোঁ। এতিয়া আকৌ যাই আছোঁ তললৈ গাড়ীত উঠি, আৰু পিনে ফটো উঠিব ওলাইছোঁ এতিয়া। চ' গাইছ এতিয়া আমি ফটো চটো উঠিলোঁ কেইখন মানে এই গ্লাছখনত, এতিয়া আমি গাড়ীত উঠিব যাওঁ। বাই গাইছ। গাড়ী বহুত স্পীডত যায় গাইছ ইয়াতে। বাই গাইছ। চ' এতিয়া আমি আকৌ গাড়ীত উঠোঁ আৰু নেক্সট যাওঁ। দিছ ইজ ফৰ ইউ। মানে একো বেয়া নহয় দেই, এনে দিছোঁ। মা এতিয়া আমাৰ নেক্সট ডিমা হাছাওৰ বোলে কিবা এটা আছে, সেইখিনি, আৰু সেইখিনি ভিউ পইণ্টটো চব কিমান দ তলত, আৰু এইখিনিও বহুত ভাল লাগিছে। আৰু এতিয়া আহি আছোঁ আমি আই লাভ ডিমা হাছাও তাতে। গ্ৰুপ ফটো উঠিম দে গাইছ, আমি গ্ৰুপ ফটোখন উঠি লওঁ। বহুত লাগিলো এইফালে ডিমা হাছাও, ইয়াৰে পইণ্টটো চাব। আমেজিং ভিউ, মানে ওচৰৰ পৰা এবাৰ দেখাইছোঁ, ইমান ওচৰতো নাযাওঁ দিয়কচোন। বহুত বেছি ধুনীয়া।
মানে এনেকুৱা মূৰ্তি এটা এটা মানে ক'ৰবাত নহয় ক'ৰবাত দেখা পোৱা যায়। আৰু এতিয়া আমি মানে এতিয়া আহিছোঁ লাঞ্চ, এতিয়া আহিছোঁ আমি মানে লাঞ্চ কৰিবলৈ, দুপৰীয়াৰ আহাৰ যিটো আৰু সেইটো কৰিবলৈ আহিছোঁ আমি। এই ডিমা চাওঁ কিবা এখনত আৰু এই এতিয়া মই খাব আহিছোঁ, পিছত অলপ পিছত ভিডিঅ' কল কৰি দিছোঁ গাইজ দিনটো কলেজ ড্ৰেছতে কটালোঁ আৰু ইমান ধুনীয়া ধুনীয়া কাপোৰ আনিলোঁ, কিন্তু কলেজ ড্ৰেছতে কটালোঁ। আৰু বহুত বেছি ভাগৰ লাগিছে, বহুত বেছি টায়াৰ্ড লাগিছে, বহুত বেছি টোপনি লাগিছে। এণ্ড এইখনে ৰেষ্টুৰেণ্ট নেকি, এইখনত সোমালোঁ, এইখনত সোমাইছোঁ। আমি এতিয়া ধুনীয়াকৈ বহি ল'লোঁ আৰু এতিয়া খাবলৈ। খাই চাই লওঁ, বহুত মাথা এটা বিষাইছে, ভোকো লাগিছে, ইমান টাইম ঘূৰি আছোঁ। এতিয়া আহি গ'ল আমাৰ একদম ধুনীয়া ভাত। কিমান মিছ কৰি আছোঁ মানে অলপ ইয়াতে ইয়াতে আমি এখনতে 8টাকৈ বহিছোঁ আৰু এয়া ভাত এতিয়া খাম, বহুত বেছি ভোক লাগিছে গাইজ। চ' গাইজ ভাত চাত খাই লগ পাইছোঁ আকৌ বহুত বেছি ভোক লাগিছে লাগে। চ' গাইজ আমি ধুনীয়াকৈ খাই ওলালোঁ। খানাটো সঁচাকৈ বহুত টেষ্টি আছিল, কাৰণ একো খোৱা নাছিল না, সেইকাৰণে বহুত য়াম্মি লাগিছিল, আলু ভাজি বহুত টেষ্টি আছিল। আৰু এটা ডিছ দিছিল, খাৰ নহয়, মাহৰ দালিটো কিবা একদম চুপ টাইপৰ, কিন্তু মই এইটো দেখাব নোৱাৰিলোঁ, কৈ লাভ নাই, কৈ দিলোঁ আৰু মানে মই দেখাব নোৱাৰিলোঁ, খাই আছিলোঁ সেইখিনি মই। তো সেনেকুৱা এটা বেলেগ এটা ডিছ দিছে, মই দেখাব লাগিছিল কিন্তু মই নেদেখালোঁ। নেক্সট টাইম যদি কিবা বেলেগ ডিছ খাওঁ আপোনালোকক দেখাম। আৰু খালি সেইটো একো টেষ্ট নাই, খালি এনেই অলপ পানী টাইপছ লাগে আৰু সেনেকুৱা, ইমান এটা খাচ লগা নাছিল আৰু। তো সেইখিনিয়ে গাইছ, এতিয়া খালোঁ ল'লোঁ, এতিয়া আকৌ চাগে ক'ৰবাত লৈ যাব। তো সেইকাৰণে বৰ্তমান আছোঁ আমি, আৰু তামোল খাই লৈছোঁ, যিহেতুকে অসমীয়া মানুহ তামোলটো লাগিবই, সেইকাৰণে ঘৰৰ পৰা মই তামোল লৈ আহিছোঁ। নাৰিকলৰ পানী বাকপাচ লাগব দে, এইটো ভাল হয়, টেষ্টি হয়। এইটো মানে আমি আমাৰ গাড়ীৰ দাদাটোৰ কাৰণে ৰখি আছোঁ, আৰু আমি তাৰে ডিপাৰ্টমেণ্ট ষ্ট'ৰৰ পৰা মানে আমি মেগী ল'লোঁ আজি, যে মানে মেগী পাৰ্টি কৰিম আমি। তো সেইকাৰণে তাৰো কৰিব লাগে। এতিয়া ধুনীয়া বতাহ বলি আছে, আমি দুটাই বহি আছোঁ ৰাস্তাৰ মাজত, অচিনাকি ৰাস্তাৰ মাজত আমি এইদৰে। ৰাস্তাটো দেখাই আছোঁ গাইজ, এয়া ৰাস্তাখন, কি ধুনীয়া বতাহ বলি আছে, একদম ওখ হিল পুৰা। আমি বৰ্তমান বহি আছোঁ, আমাৰ দাদা আহি পোৱা নাই, দাদাৰ কাৰণে অপেক্ষা। তাকে আৰু ভাগৰো লাগিছে, কি ক'ম, ভাষা নাই, ভাষাহীন হৈ গৈছোঁ। আৰু গাইজ আপোনালোকেও বাই, ব্লগবিলাক কেনেকুৱা পায় মোক জনাব। বহুত কষ্ট কৰি আছোঁ, বহুত কষ্ট, ইমান সহজ নহয়। দিয়ক গাইজ, লগ পাম আৰু অন্য এটা জেগাত, মানে য'তে লৈ যায়। আৰু ক'ত লৈ গৈছিল মই কৈ আছোঁ, আমাক ক'ত জেগাত লৈ গ'ল? প্ৰথমতে লৈ গৈছে হাফলং লেক। আচ্ছা, আমাক মানে দিয়াই ক'ব ক'ত লৈ গৈছিল। ফাৰ্ষ্টতে নিলে আমাক হাফলং লেক, হ'ব হেৰিক ক'লেও হ'ব। নৰ্মেলতো সদায় যেনেকৈ আটা বাৰ তই ফাৰ্ষ্টতে আমাক লৈ গ'ল হাফলং লেক, ছেকেণ্ডতে গ'ল আমাৰ ক'ত গ'ল, এয়া পাহাৰী গ'ল না, ছেকেণ্ডতে এই হেৰি এথনিক ভিলেজ, থাৰ্ডতে আছিল জাতিংগা বাৰ্ড চেঞ্চুৰী, আৰু নহয় বাৰ্ড ভিউ পইণ্ট, ভিউ পইণ্ট। ফ'ৰ্থ আছিল আই লাভ ডিমা হাছাও। আজি আমি 4টা চাৰ্কিট হাউচ। এতিয়া আমি যাম চাৰ্কিট হাউচত। তাৰপিছত আকৌ গধূলি আমাৰ এটা প্ৰগ্ৰেম আছে, তাই নাচব। অ' গাইছ, আৰু এটা মানে চ' গাইছ, ইয়াৰ পিছত আৰু এটা মানে আমাৰ সাংস্কৃতিক অনুষ্ঠান পতা হ'ব, আৰু সেই অনুষ্ঠানটিৰ বাবে আছোঁ আজি মানে ফুল টায়াৰ্ড। মোৰ এই ট্ৰেইনত যোৱা সেই মাথাত ঘাটাৰ মোৰ আজি ঠিকে হোৱা নাই, তাতে আৰু আহি কেনে আকৌ এই অৱস্থা।
কিন্তু ভাল লাগিছে বহুত ধুনীয়া বতাহ আৰু বহুত ধুনীয়া এটা ভিউ পইণ্ট চাৰ্কেট হাউচৰ এইটো এটা ভিউ পইণ্ট ৱাও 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 বহুত ধুনীয়া কংকনা ধুনীয়া লাগিছে ভাল লাগিছে ভাল লাগিছে ভাল লাগিছে ভাল লাগিছে অ'কে বহুত আমি সিপিন্ধি ট্ৰেইনে দিয়া নাই ন সিপিন্ধি ট্ৰেইনে দিছোঁ নেকি ট্ৰেইনখন দেখোন গৈছে এইফালে দি আহিছিল চাগে ধুনীয়া গাইছ বহুত বেছি ধুনীয়া কেনে লাগছে চলি सर की मेरी जालों में फंस चुके हैं ऐसा मैं कोई लोग देखेंगे तुम इसे काट देना प्लीज हाँ कैसा लगा कोनी बेट लगे मोर होटल होटल फोटो बैठाओ नहीं है এটা জায়গা কি আছে না না দে কলেজ দে জানো কথা কি কম আৰু তুমি আছে এক্সাইটমেন্টটো নাইকা হৈ গেল সো গাইস আমি ইয়াৰে পৰা ওলাই দিলো আৰু এতিয়া আমি হোটেলতে যাম ন यस এতিয়া গাইস আমি হোটেলতে যাম আৰু গধূলি কেইটা বজাত আমাৰ প্ৰগ্ৰাম হ'ব 7 বজাত সো গাইস আকৌ আমি শুনিলে 7টা বজাত আকৌ ওলাম মানে বহুত বিজি শিডিউল মানে বহুত বিজি শিডিউল আমাৰ এইকেইদিন বাপৰে বহুত বিজি দেখাছে আমি 8জনী আছো আমি 8জনী আছো আমি কিটা মেম দিতে ৰাতিপুৱাৰ পৰা 8জনী আছো মেম ষ্টেচনৰ পৰা আৰু কোনকা চাব লাগিছিল বেলে মেম নালাগে আতিছে আমি ৰুমতো এনেকে কিয়তো এটা ট্ৰেইনতো সো গাইস শুনিব পাইছে আমি মানে 8জনী আমি মানে এৰা নিদিও আৰু আমি লগে ভাগে সদায় থাকো সদায় হন্তি হয় যা তাৰপিছত বিজি শিডিউলৰ পিছত আমাৰ আৰু এটা আছে প্ৰগ্ৰেম বৰ্তমান সাংস্কৃতিক প্ৰগ্ৰেম খুবেই বিজি শিডিউল হৈছে আৰু নোৱাৰিছোঁ দেই মই গাইস ভাগছা লক্ষণ ফাৰ্ষ্টতে গাইস ভিডিঅ'টো দেখিলে গম পাব বহুত এক্সাইটেড আছিল আমি এতিয়া কিন্তু বহুত বেছি টায়াৰ্ড লগ পাম গাইস আৰু হোটেলৰ ৰুমটো আপোনালোকক দেখাই আছো কেনেকুৱা এতিয়া আমি ফাইনেলি পাই গ'লো হোটেল অলপমান এতিয়া হৈছিলোঁ আমি পিনে ফোনত চাৰ্জো নাই এতিয়া আপোনালোকক মই দেখাই আছো আমাৰ হোটেলখন ঠিক আছে এইটো এটা ৰুম বহুত মেচি হৈছে দেই বহুত লেতেৰা খালি ইয়াৰে পৰা এইটো ভিউ দেখাব পাৰে পুৰা মেইন ৰোডৰ এইটো ভিউ দেখাব পাৰে এইটো এটা ৰুমৰ আমাৰ দৃশ্য আৰু এটা ৰুম আছে গাইছ এখনত মিৰৰ চিৰ আছে আৰু এটা আছে আপোনালোকক মই দেখাই আছো এইফালে মানে আমি গোটেইকেইটা আছো ইয়াতে আমাৰ আমি আধা আছে আমাৰ আৰু এইফালে চব আছে চবৰে চব কোনোবা তলত আছে কোনোবা ওপৰত আছে আৰু এইটো হ'ল মোৰ ৰুম গাইছ এইটো মোৰ ৰুম আমাৰ ৰুমটো কিন্তু বহুত চাফা সিহঁতত থাকি দেই আমাৰ এইফালে কিন্তু ভিউ চিউ নাই এয়াই এইখিনে So guys, নাই বহুত দেখা নাই মোক so guys এইখিনি আজি মানে গধূলি দেখাম আৰু আপোনালোকক কি হয় so bye guys এতিয়া আকৌ আমি দে আমাৰ দাদা অহা নাই আমাৰ স্পেচিয়েল দাদা টুইনিং নেকি বুলি ভাবিছা হোৱাও নাই টুইনিং টাইম নীলা তোমাৰ বেঙুনীয়া একদম কি বুলি ভাবিছিবা চ' গাইজ এতিয়া ৰ'ব মই ফ্লেছটো জ্বলাওঁ চ' গাইজ এতিয়া আমি যাব ওলাইছোঁ এতিয়া আমি যাব ওলাইছোঁ আকৌ ক'ৰবাত এটা ঠাইত যাই কিনে দেখাইছোঁ
थोड़ा थोड़ा मिलेगा वो जतिंगा में, अभी शायद खत्म हो गया। बहुत स्वीट है, हनी जैसा है या ऑरेंज ना। हाँ असम में कैसे हो तो क्या कैसे बोलते हैं? क्या कैसे हो तो हाफलोंग के लैंग्वेज में कैसे बोलते आप हैं? हिंदी कैसा है? कैसा है? कैसा है बहुत स्लैंग है। हाँ, आप हिंदी में कैसा है बोलेगा, और मार भाषा में इदम किदम इदम इदम। अच्छा इदम्मो इदम इदम्मो। और जुठाई नमस्ते को बोलते हैं ना। नमस्ते जुठाई जुठाई जुठाई। दिमासा भाषा, दिमाशा मार भाषा में चिबाई बोलेगा। जी भाई। Guys, এতিয়া আমি আহি পাইছোঁ এটা ৰাভা কমিটিৰ ইয়াত। মোৰ চকুতে চাব পাৰে মোৰ কিমান বেছি গভীৰ নিন্দাত মই আছোঁ বৰ্তমান। আৰু এতিয়া কিবা এটা প্ৰগ্ৰেম হ'ব, একদম মই হালতত নাই কিবা কথা কোৱা, কিবা বহুত টোপনি লাগি আছে গাইজ। দিনটো ভাগৰি পৰিছোঁ, চকু দেখা পাব পাৰে কালিৰ পৰা আছে মানে পূৰা ডাৰ্ক চাৰ্কল টাইপ হৈ গৈছে মোৰ চকু। পুৰা একদম দিছে, কিন্তু তথাপি আমি প্ৰব্লেম এটা Next, we have with us So guys, ল'ৰাজন হাফলঙৰ হয়, but voice is same ভূপেন দা, ভূপেন হাজৰিকা, ডক্টৰ ভূপেন হাজৰিকা is the same voice অলপ। And he tried best. So guys, এতিয়া আমাৰ প্ৰগ্ৰেম শেষ হৈছোঁ। লাইটৰ পোহৰটোত চ' গাইছ আমাৰ এতিয়া ধুনীয়াকৈ প্ৰগ্ৰেম খতম হ'ল আৰু এতিয়া টাইম 9:22। আৰু আমি এতিয়া প্ৰগ্ৰেমৰ পৰা আছোঁ, যোনটো কেতিয়াও আমি প্ৰগ্ৰেম এটেণ্ড নকৰোঁ। আজি ৰাতি প্ৰগ্ৰেম কৰিছোঁ আৰু এতিয়া চাহ খাইছোঁ, গধূলিৰ চাহ আমি এতিয়া খাইছোঁ। এতিয়া ভাত খাবলৈ আৰু কেইটা বাজি নাজানো, বাট বহুত ধুনীয়া, বহুত বেছি ভাল লাগিছে আৰু বহুত বেছি ধুনীয়া লাগিছে, হয়নে নহয়? বহুত। আৰু যিহেতুকে আমি ফাৰ্ষ্ট টাইম মাহঁতে আহিব দিছে, ইমান পাৰ্মিশ্যন দিছে, ফ্ৰেণ্ডৰ লগত আছোঁ, বহুত বেষ্ট লাগিছে বহুত। তো গাইজ ভিডিঅ'টো আজিৰ এইখিনিতে এণ্ড কৰি দিওঁ। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব, কাৰণ মই বহুত কষ্ট কৰি ভিডিঅ'টো বনাই এডিট কৰোঁ, চাৰ্জ দিবৰ কাৰণে চাৰ্জাৰ নাই। তাই বহুত কষ্ট কৰে, তাই মানে গাড়ীটো বহুত কষ্ট কৰিছে। চ' প্লিজ সকলোৱে সহযোগ কৰিব, ধন্যবাদ। আৰু কাইলৈৰ ভিডিঅ'ৰ কাৰণে চাই থাকিব গাইজ, লাভ ইউ অল।